Hi guys, welcome back to my channel. So, today's video की होगो अपना लोगे thumbnail, title, साथो घूमे पैसे. तो अमी आज ही कोट जाम के निकुआ video तो एक लोगे साथो के नलो गोम पावो. तो अमी इतिया वर्तमान चावलो उलोसो धुबरी. तो इतु लॉन्च बुली कर अमी इतु लॉन्च रे जाम. तो এটো হল সেলো দি সেলো এটো আৰু আমি এতিয়া এইফালে সব নৌকাবিলাক আছে আমি ওপৰত যাইছো আৰু ভিতৰতো সোমাব পাৰে আপোনালোকৰ ইচ্ছা ওপৰত উঠি যাব খোজে না ভিতৰত সোমাই যাব খোজে আপোনালোকৰ ইচ্ছা তো আমি ওপৰত যাম আমাক ওপৰত যাওয়া বহুতে ভাল লাগে আমি এতিয়া আছো বর্তমান শালমারাত তো ধুবরি জাম এতিয়া লাগে স্টার্ট দেওয়া নাই অলপ পিছত স্টার্ট করিব আর ইয়া টয়লেটও আছে টয়লেটের ব্যবস্থাও আছে সব আৰু আমাৰ এইটো পাইলট হয় পিছফালে ডাঙৰ আৰু ঠাণ্ডা ঠাণ্ডা হয় মানে আছে তামাম ভাল লাগে আৰু এইখন হ'ল আমাৰ মেঘালয় আৰু আমি এতিয়া আছো আসামত তো আমি ওপৰত
আর এইটোৱে হয় ধুবুৰী, অলপ পিছতে পাই যাম ধুবুৰী। আপোনালোকে এইটো হয় জাহাজ, জুম কৰি দেখুৱাই দিছোঁ আপোনালোকক। আৰু আমি এনেকুৱা জলদি আহিব পৰা নাই, আমি ভিডিঅ' এডিট কৰিহে এইটো এনেকুৱা আপোনালোকে জলদি দেখুৱাব পাইছোঁ। আৰু আমাক অহা সময়টো লাগিছে 2 ঘণ্টা, পুৰাপুৰি 2 ঘণ্টা লাগিছে। তো আমি ভিডিঅ' এনেকুৱা কাটি কাটি মানে এনেকুৱা জইন কৰি বনাই দিছোঁ। ও মাই গড, ও মাই গড, ও মাই গড, এইটো লঞ্চৰ টয়লেটত পুৰা লাগি গ'ল। তেনেহলে ডুবুরীত পাওটো ফেলাই দিলো, এইটো হয় ডুবুরী। তো লঞ্চৰ পৰা এনেকুৱা নামি এনেকুৱা দেখিব পাব আপোনালোকে। তো এনেকুৱা হয় চাওক, এনেকুৱা এইটো। আৰু ঘাটৰ নামটো হ'ল যোগমায়া ঘাট। তো আপোনালোকে যদি আহিব খোজে যোগমায়া, লঞ্চটো উঠিলে যোগমায়া ঘাটত আহি পাব, আৰু চেলত উঠিলে পঞ্চুঘাটত যাই পাব আপোনালোকে। লঞ্চটো ঘৰত লৈ ৰিটাৰ্ণ হ'ব তো চালমাৰালৈ, তো 3 বজাত। তো 3 বজালৈকে আপুনি ইয়াত মানে ঘুম চাকত আহে। পরে আসো, তেম মাছ মাখান কোনোলাইন কামাই নেবে। আৰু আপুনি যদি ফাৰ্ষ্ট টাইম ডুবুৰীত আহিব, ইয়াত বহুত টটো গাড়ী পোৱা যায়। টটো বুলি কোৱা হয় এইটো গাড়ীৰ নাম, আমাৰ লগে টটো বুলি কয়। তো 10 টকা খালি, মাত্ৰ 10 টকা ল'ব। তো আপুনি ক'ত যাব খোজে মানে 10 টকা খালি ল'ব। গাইজ, আমিতো খোজকাঢ়ি গৈ আছো। তো আপোনালোকে যদি খোজকাঢ়ি যাব খোলে, তো মোৰ এইটো ভিডিঅ'টো ফলো কৰিব পাৰে আপোনালোকে। তো এইটো ভিডিঅ' চাই চাই গ'লে হ'ব।
গাইস আজিলৈকে ইমানে, টাটা বাই বাই, নেক্সট ভিডিও লগ পাম। আর যদি আপনি যদি মোৰ চেনেলত নতুন আছে সাবস্ক্রাইব করবা আর লগতে বেল আইকন দাবা।